শুভলক্ষ্মীৰ অশুভ দিন আৰম্ভ। অৱশেষত গ্ৰেপ্তাৰ শুভলক্ষ্মী দত্ত। শিৱসাগৰ আৰক্ষীয়ে জামিনবিহীন গ্ৰেপ্তাৰী পৰোৱানা জাৰি কৰাৰ পিছতে জিলা আৰক্ষী অধীক্ষকৰ ওচৰত আত্মসমৰ্পণ কৰিবলৈ বাধ্য হ'ল শুভলক্ষ্মী। আত্মসমৰ্পণৰ পিছতেই জামিনবিহীন ধাৰাত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে নিলম্বিত ASP গৰাকীক। গ্ৰেপ্তাৰৰ পিছতেই খোল খাইছে খাকী পোচাকৰ আঁৰত লুকাই থকা প্ৰকৃত শুভলক্ষ্মী দত্তৰ অপৰাধৰ দলিল। কেৱল অনিমা প্ৰজাই নহয়, শুভলক্ষ্মী দত্তৰ নিৰ্যাতনৰ বলি হৈছিল কেইবাগৰাকী লোক। শেহতীয়াকৈ শুভলক্ষ্মীৰ বিৰুদ্ধে নাজিৰা থানাত 36/2023 নম্বৰত ৰুজু হৈছিল গোচৰ। 2019 চনত অনিল পাটৰ নামৰ হোমগাৰ্ডক নিৰ্যাতন চলোৱাৰ অভিযোগত শিৱসাগৰ থানাত 159/2019 নম্বৰত ৰুজু হৈছিল গোচৰ। ৰাজকুমাৰ গগৈ নামৰ এজন কেহিৰকী জোৱানক নিৰ্যাতন চলোৱাৰ অভিযোগত 334/2019 নম্বৰত ৰুজু হৈছিল গোচৰ। আটাইকেইটা গোচৰত সন্নিৱিষ্ট হৈছে ভাৰতীয় দণ্ডবিধিৰ 326/325/506 আৰু SPACC/C/140/SP ধাৰা। নিজে মহিলা হৈও বন কৰা অজলা মহিলাৰ ওপৰত অমানসিক অত্যাচাৰৰ ঘটনাত অভিযুক্ত হৈ অসম আৰক্ষীত কলংকৰ দাগ খনা শুভলক্ষ্মী গ্ৰেপ্তাৰৰ পিছতে টুইটযোগে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে DCP চিপি সিঙে। প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে শুভলক্ষ্মী গ্ৰেপ্তাৰৰ দাবীত প্ৰতিবাদ কৰা আছা নেতাই। তেখেতলোকে উপায়ন্তৰ হৈ পেলাই কালি ঘোষণা কৰিবলগীয়া হৈছিলে, যদিহে বিতৰ্কিত শুভলক্ষ্মী দত্তই যদি চাইণ্ডাৰ যদি নকৰে তেখেতক পলাতক বুলি ঘোষণা কৰা হ'ব। আৰু আমি ধন্যবাদ জনাম অসম আৰক্ষীক, তেখেতলোকে ৰাইজৰ যি প্ৰতিবাদ, চাহ জনগোষ্ঠীৰ ৰাইজৰ যি প্ৰতিবাদ, এই প্ৰতিবাদক সন্মান জনাই পেলাই পদক্ষেপ গ্ৰহণ কৰিছে আৰু তেখেতক মানে গ্ৰেপ্তাৰ কৰাৰ ব্যৱস্থা কৰিছে। উল্লেখ্য যে আসন্ন বিপদৰ কথা জানি প্ৰাক্তন BJP বিধায়ক কুশল দেউৰী গুৱাহাটীৰ ফ্লেটত আত্মগোপন কৰিছিল শুভলক্ষ্মীয়ে। তাৰ মাজতে আৰক্ষীৰ চকুত ধূলি দি ফ্লেটটোৰ পৰা পলায়ন কৰিবলৈ সুযোগ পাইছিল শুভলক্ষ্মীয়ে। এনে পৰিস্থিতিত প্ৰাক্তন বিধায়কজনলৈও সন্দেহৰ আঙুলি টোৱাইছে একাংশই। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, News18 অসম নৰ্থ ইষ্ট।